নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমুত্ত কুমল বৰা। এমাহমান হৈছে দলটো আমি মানে আমি দুটাই চবতে ঘূৰি ঘূৰি ল'ৰা ছোৱালীকেইটামান বিচাৰি আনি এই দলটো বনাইছো। লগতে মনোজো আছে, মনোজ উজনি মাজুলি চিৰা মাঞ্চলিক কিশোৰ দিহানাম দল। আমি ল'ৰা ছোৱালীবিলাক দুমাহমানৰ আগৰ পৰাই গোটাইছো আৰু প্ৰেক্টিছ এমাহমানৰ পৰা কৰি আছো আৰু। নমস্কাৰ, মোৰ নাম শ্ৰী যুতিষ্মান শইকীয়া। বয়স কিমান হৈছে তোমাৰ? মোৰ ভাগৰ এবাৰ 12 বছৰলৈ সোমাইছে। হয়, আপোনালোকে এইবোৰ কেতিয়া পৰা গাই আছে? এইবোৰ পাই আমি এমাহমানৰ পৰা গাই আছো। এমাহমানৰ? কেনেকুৱা লাগিছে? ভালেই লাগিছে। নমস্কাৰ, মোৰ নাম শ্ৰী কৃষ্ণময় শইকীয়া। ভাল গাই আছে? মই সৰু পৰাই তালো গাই আছো। ভাল বজাই আছে। আৰু এই গ্ৰুপটোৰ লগত? এই গ্ৰুপটোৰ লগত প্ৰায় এমাহ হ'ল। নমস্কাৰ, মোৰ নাম শ্ৰী পাৰ্থৱতী বৰাগী। আৰু তোমাৰ বয়স কিমান হৈছে? মোৰ 12 বছৰ। 12 বছৰ? আৰু তুমি কোন কেতিয়া পৰা এনেকৈ বজাই আছা? মই 2020 চনৰ লাষ্টৰ মাহৰ পৰা এনেকৈ শিকিছিলোঁ। শিকিছিলা? ৰাসত বজাওঁ। ৰাসত বজাওঁ? এতিয়া পৰা আৰম্ভ কৰিছা? নমস্কাৰ, মোৰ নাম শ্ৰী ঋতুৰাজ দাস। আৰু? নমস্কাৰ, মোৰ নাম শ্ৰী বাস্তৱ দাস। নমস্কাৰ, মোৰ নাম শ্ৰী অভিলাষ বৰাগী। তোমাৰ বয়স কিমান হৈছে? ঘৰ ক'ত? ঘৰ মুদৈবিল 11 বছৰ সোমাইছে। এই গ্ৰুপটোলৈ প্ৰথম নেকি? কেনেকুৱা লাগিছে এতিয়া? ভালেই লাগিছে। ভাল লাগিছে। নমস্কাৰ, মোৰ নাম মনোজ শইকীয়া। নমস্কাৰ, মোৰ নাম শ্ৰী আন্দ্ৰী বৈৰাগী। আৰু ঘৰ? ঘৰ মুদৈবিল। ভালেই লাগিছে। নমস্কাৰ, মোৰ নাম শ্ৰী তন্ময় বৰা। আৰু ঘৰ ক'ত তোমাৰ? ফুলঙালি। বয়স কিমান হৈছে তোমাৰ? 10 বছৰ। 10 বছৰ? তুমি এটকা গোটা থাকে কৰো নি? হয়। কালিলৈ মুদৈবিল বৰনামঘৰত শংকৰ উৎসৱ।
আৰু যাৰ কাৰণে আমাৰ গাঁওখনৰ আমাৰ অঞ্চলটোৰ কণ কণ এই মইনাহঁতে গাইছে দিহানাম। অৰ্থাৎ এয়া আৰম্ভণি, এয়া প্ৰস্তুতি, এয়া প্ৰেক্টিচ। আজি আপোনালোকক মই তেওঁলোকে পৰিৱেশন কৰা এটা দিহানাম দেখুৱালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভাল পালে। এয়া আমাৰ গাঁওখনৰ উঠি অহা প্ৰজন্ম। এই কণ কণহঁতে এতিয়াৰ পৰাই দিহানামেই হওক, আন আন যি আমাৰ সংস্কৃতি, আমাৰ পৰম্পৰাসমূহ ধৰি ৰখাৰ প্ৰয়াস কৰিছে। কালিলৈ কম্পিটিশ্যন বুলি এওঁলোকে এয়া প্ৰেক্টিচ কৰিছে, অথচ আমাৰ যিখিনি সংস্কৃতি হওক বা আমাৰ পৰম্পৰা এওঁলোকে এতিয়াৰ পৰাই ধৰি ৰাখিছে। সেইটো হৈছে আটাইতকৈ ডাঙৰ কথা। আশা ৰাখিছোঁ আপোনালোকে আমাৰ